নমস্কাৰ আমি পুনৰ আৰম্ভ কৰিছোঁ B.Ed এণ্ট্ৰেন্সৰ মডেল কুৱেশ্যন পেপাৰৰ পাৰ্ট 2 আপোনালোকে যদি পাৰ্ট 1 চোৱা নাই তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাতে প্লেলিষ্ট বনোৱা আছে তাতে গৈ ভিডিঅ'বিলাক চাব পাৰে আমি দেৰি নকৰোঁ আজি আমাৰ প্ৰথম প্ৰশ্নটি হৈছে দ্য স্কুৱেৰ ৰুট অফ 37 স্কুৱেৰ মাইনাছ 12 স্কুৱেৰ ইজ ইয়াতে মই কৰি দেখাইছোঁ যিসকলে জানে তেওঁলোক বহুতে হয়তো এইটো কৰিব পাৰিব ইজিয়ে হয় বহুতে জানে জনাখিনিৰ কাৰণে নহয় যি নাজানে বা কৰিবলৈ অকণ অসুবিধা পায় তেওঁলোকৰ কাৰণে দেখাইছোঁ যে আমি 37টো স্কুৱেৰ কৰি 1369 পাম আৰু 12 স্কুৱেৰ আমি জানো 144 144 এই দুটা মাইনাছ কৰিলে পাম 1225 এতিয়া আমি কি কৰিছোঁ সেই 1225ৰ আমি স্কুৱেৰ ৰুট উলিয়াইছোঁ আমি আশা কৰিছোঁ ভাবি লৈছোঁ যে আপোনালোকে সবেই স্কুৱেৰ ৰুট উলিয়াব জানে ক্লাছ 986 মানতে শিকিছোঁ যদি জানে বুলিয়ে ভাবি লৈছোঁ আৰু প্ৰত্যেকেই আৰু নাজানিলেও পাছত আপোনালোকে ক'ব যদি নাজানে তেতিয়াহ'লে দেখাই দিম তো স্কুৱেৰ ৰুট উলিয়ালে কিমান পালোঁ 1225ৰ 35 তো সেইকাৰণে আমাৰ আনচাৰ হ'ব অপশ্যন নম্বৰ এ 35 নেক্সট কুৱেশ্যনটো কৈছে দ্য লাৰ্জেষ্ট ৱেটলেণ্ড ইন দ্য ষ্টেট অফ আছাম ইজ অসমৰ আটাইতকৈ ডাঙৰ ৱেটলেণ্ড কি সুধিছে জলা বা পিটনি এনেকুৱা ধৰণৰ তো অপশ্যন নম্বৰ চি হৈছে সোণবিল এতিয়া ক'ত আছে এইটো কেতিয়াবা আহিব পাৰে সোণবিল আছে আগতে কৰিমগঞ্জ ডিষ্ট্ৰিক্ট বুলি কৈছিল এতিয়াতো তাৰ নাম সলনি কৰি শ্ৰীভূমি হ'ল আৰু এইবাৰ APSCত আহিছে যে শ্ৰীভূমিৰ আচলতে মিনিংটো কি সেইটো হৈছে লেণ্ড অফ মা লক্ষ্মী ইয়াতে তিনিটা আনচাৰ সোমাই আছে নেক্সটটো কৈছে কি দ্য কণ্টেম্প্ট ডিছলাইক অৰ ফিয়াৰ অফ ষ্ট্ৰেঞ্জাৰ্ছ অৰ ফৰেনাৰ্ছ এজ অলছ' a dislike or fear of foreign places is called ইমান টানকৈ নাহে আপোনালোকে এনেকৈ ভাবি ল'ব যে আমাৰ fear of ফৰেনাৰসকলৰ প্ৰতি যিটো ভয় থাকে সেইটো ভয়টো কি বুলি কোৱা হয় সেই ফবিয়াটো কোৱা হয় জেনোফবিয়া অপশ্যন নম্বৰ ডি জেনোফবিয়া নেক্সট এটা মেথছৰ কুৱেশ্যন হয় এ ট্ৰেইন ট্ৰেভেলিং এট এ স্পীড অফ 72 km/h crosses a mark on a post in 10 seconds দ্য লেংথ অফ দ্য ট্ৰেইন ইজ এইটো একেবাৰে ইজি হয় মই কৈ দেখাইছোঁ ইয়াতে আমাৰ কিমান দিছে স্পীডটো 72 km/h আৰু টাইম দিছে 10 ছেকেণ্ড আমি কি কৈছোঁ কিলোমিটাৰক আমি ছেকেণ্ড যিটো ছেকেণ্ডত আনচাৰটো আছে ছেকেণ্ড মিটাৰ ছেকেণ্ডলৈ আমি কি কৰি ল'ম আনচাৰ 1 কিলোমিটাৰক আমি কনভাৰ্ট কৰিলে 1 km/h ইজ ইকুৱেল টু 5/18 এটা ফৰ্মুলাই হয় দেই 5/18 মিটাৰ ছেকেণ্ড এতিয়া আমি স্পীডটো উলিয়াম স্পীডটো কিমান 72 কিলোমিটাৰ আছে তাক আমি 5/18 ডিভাইড কৰিছোঁ আমি কিমান পাম 20 মিটাৰ ছেকেণ্ড এতিয়া আমাক সুধিছে লেংথটো কিমান লেংথ উলিয়াবৰ কাৰণে আমি স্পীড আৰু টাইমটো আমি পূৰণ কৰিম স্পীডটো আমি অলৰেডি গম পালোঁ 20 মিটাৰ ছেকেণ্ড আৰু আমাৰ লেংথটো অলৰেডি দিয়াই আছে যে লেংথটো আমাৰ কি হয় লেংথটো নহয় এইটো আমাৰ টাইমটো দিয়া আছে টাইমটো হৈছে 10 ছেকেণ্ড তো স্পীডটো 20 আৰু টাইমটো হৈছে আমাৰ 10 ছেকেণ্ড তো তাকে পূৰণ কৰাৰ পিছত আমি কিমান হ'ল 200 মিটাৰ তো আনচাৰটো হৈছে 200 অপশ্যন নম্বৰ বি আপোনালোকে যদি কওঁতে বুজি পোৱা নাই তেন্তে ভিডিঅ'টো পজ কৰি ৰখাই লৈ নিজে এবাৰ কৰি চাব একেবাৰে ইজি হয় এইটো দেই বহুত ইজি হয় নেক্সটটো কৈছে দ্য কষ্ট অফ এন আৰ্টিকল ৱাজ 100 দ্য কষ্ট ৱাজ ফাৰ্ষ্ট ইনক্ৰিজ বাই 40% and subsequently the cost was reduced by 40% the current cost of the article is last time এনেকুৱা ধৰণৰ এটা কুৱেশ্যন আছিল তাত খালি ডিছকাউণ্ট প্ৰাইচ আছিল ইয়াতে এবাৰ ইনক্ৰিজ হৈছে বুলি কৈছে এবাৰ ডিক্ৰিজ হৈছে বুলি কৈছে প্ৰথমতে উলিয়াই ল'ম আমি কি 40% যিটো ইনক্ৰিজ হৈছে তাৰ উলিয়াই ল'ম 40% of 100 সেইটো উলিয়ালে আমি পালোঁ কিমান 40 এইটো ইজি হয় হ'লেও মই কৰি দেখাইছোঁ বাৰু তেতিয়া আমি নিউ কষ্টটো কিমান হ'ব 100 আছিলে যিহেতু আৰু 100ৰ লগত 40 যিটো ইনক্ৰিজ হৈছে বুলি কৈছে নহয় 40টো আমি কি কৰিম প্লাছ কৰিম টোটেল কিমান পালোঁ 140 তাৰপিছত আকৌ কৈছে যে সেই 140ৰ পৰা ডিক্ৰিজ হ'ব 40% আকৌ 40% যদি ডিক্ৰিজ হয় 100 এইফালে ওপৰত 40 দিম ইনটু 140 তাতে কটাকটি কৰিম পালোঁ কিমান 56 এতিয়া ঠিকে আছে এইখিনিলৈকে তাৰপাছত আমাক সুধিছে যে হোৱাট ইজ দ্য কাৰেণ্ট কষ্ট অফ দ্য আৰ্টিকল এতিয়া আমি কাৰেণ্ট কষ্ট উলিয়াবৰ কাৰণে কি কৰিম যিটো আমাৰ প্ৰাইচটো পাইছিলোঁ আমি এইটো আমাৰ নিউ কষ্ট পাইছিলোঁ প্ৰাইচটো ইনক্ৰিজ হোৱাৰ পাছত আৰু প্ৰাইচটো ডিক্ৰিজ হোৱাৰ পাছত দুইটা আমি মাইনাছ কৰিম ইনক্ৰিজ হওঁতে পাইছিলোঁ 140 আৰু ডিক্ৰিজ হওঁতে পাইছিলোঁ 56 সেই দুইটা মাইনাছ কৰিলে কিমান পাম বিয়োগ কৰিলে আমি পাম 84 অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান 84 ইজি হয়নে একেবাৰে ইজি হয় এবাৰ ভিডিঅ'টো ৰখাই লৈ আপোনালোকে কৰি চাব নেক্সটটো কৈছে দ্য এভাৰেজ অফ দ্য ফাৰ্ষ্ট 199 নেচাৰেল নাম্বাৰ ইজ আমি সকলোৱে এভাৰেজ উলিয়াব জানো গড় উলিয়াব জানো গড় কেনেকৈ উলিয়াই যিমানবিলাক আমাৰ নাম্বাৰ আছে তাৰ আমি টোটেল কৰোঁ চাম কৰোঁ আৰু তলত কি কৰোঁ টোটেল নাম্বাৰটো কিমান আছিলে ধৰি লোৱা আমাৰ 1ৰ পৰা 5 1 2 3 4 5 আছে আমি 1 2 3 4 5 যোগ কৰিলোঁ তাৰপিছত 5টা সংখ্যা আছে তলত 5 দি আমি যিটো পাম সেইটো এভাৰেজ ইয়াতে যিটো 199 আছে আৰু নেচাৰেল নাম্বাৰ আমাৰ 1ৰ পৰা 199 লৈকে আমি কেনে 1 যোগ 2 যোগ 3 যোগ 199 মানে একদম তেনেকৈ লিখি থাকিবলৈ অসুবিধা যিহেতু হয় সেইকাৰণে আমি কি কৰিম তলত 199 দিম তেনেকৈ আমি
এটা ফৰ্মুলা আছে n × n+1 / 2 এতিয়া আমি গম পালোঁ n মানে কিমান 199 তো 199 প্লাছ আকৌ n+1 মানে 199 + 1 আমি এইকেইটাক ইনটু কৰি পালোঁ কি এইটো ইনটু কৰি তাৰপিছত আমি কটাকটি কৰিলে পালোঁ কি 1990 এতিয়া আমাক এভাৰেজে সুধিছে এতিয়ালৈকে উত্তৰ ওলোৱা নাই আমাৰ দেই আমি জানোৱে যে দ্য এভাৰেজ ইজ দ্য ছাম ডিভাইডেড বাই দ্য টোটেল নাম্বাৰ ছামটো কিমান পাইছোঁ 1990 মুঠ মানে কিমান পালোঁ 1990 আৰু ডিভাইডেড বাই দ্য টোটেল নাম্বাৰ ডেট ইজ কিমান টোটেল নাম্বাৰ কিমান আমাৰ টোটেল নাম্বাৰ 199 নাই জানো টোটেল ফাৰ্ষ্ট 199 নেচাৰেল নাম্বাৰ বুলি কৈছে নহয় তো তলত হ'ব 199 আমি তাকে কাটিলে কিমান পাম 100 তো অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট আনচাৰ 100 ইজি হয় এবাৰ কৰি চাব দেই নেক্সটটো কৈছে দ্য ভোৰতাল নৃত্য হুইচ ইজ এন ইণ্টিগ্ৰেল পাৰ্ট অফ দ্য শংকৰী কালচাৰ ৱাজ ডেভেলপড বাই হুইচ অফ দ্য ফলোয়িং পাৰ্চনছ কোনজন মানুহে ভোৰতাল নৃত্য যিটো শংকৰী সংস্কৃতিৰ এটা গুৰুত্বপূৰ্ণ অংশ বুলি কৈছে কোনে আৱিষ্কাৰ কৰিছিল বা কোনে ডেভেলপ কৰিছিল বা কোনো পাইনিয়াৰ আছিল সুধিছে ইয়াৰ অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন নম্বৰ বি নৰহৰি বুঢ়া ভকত বা বুঢ়া আটা বুলি আহে কেতিয়াবা নৰহৰি বুঢ়া ভকত বা নৰহৰি বুঢ়া আটা এইটো এবাৰ হয়তো APSCত আহিছিল এই কুৱেশ্যনটো দেই এইটো ইম্পৰ্টেণ্ট হয় ভোৰতাল নৃত্য কথা এনেও আমি জানি থ'ব লাগে অসমীয়া হিচাপে শংকৰী সংস্কৃতিৰ এটা ই গুৰুত্বপূৰ্ণ অংশ নেক্সটটো কৈছে লিষ্টৰ লগত মিলাবলৈ দিছে প্ৰথমতে দিছে সত্ৰৰ নাম আৰু ইফালে আছে ডিষ্ট্ৰিক্ট কোনখন জিলাত আছে এইটো একেবাৰে ইজি হয় কিন্তু এনেকুৱা মিলোৱা যিটো আমাৰ লিষ্টৰ পৰা মিলোৱা এনেকুৱা কুৱেশ্যন আপোনালোকে পাবই লাগিলে সি আমাৰ ৰাষ্ট্ৰীয় উদ্যান হওক অভয়াৰণ্য হওক সত্ৰ হওক যিকোনো ধৰণৰ হ'ব পাৰে কিতাপৰ নাম হওক তেনেকৈ মিলাবলৈ এটা বা দুটা কুৱেশ্যন পাবই সেইটো যদি কুৱেশ্যন আপুনি অপশ্যনৰ থ্ৰুৱেদি যাব তেতিয়া আপোনাৰ কৰিবলৈ ইজি হ'ব এতিয়া আমি গড়মূৰ সত্ৰ মাজুলী আমি বহুতে জানো বেছিভাগ মানুহে যিখিনি মানে জানে আৰু মানে বেছিভাগেই B2 1 হ'ব B1 তাৰপিছত যদি পাটবাউসী সত্ৰ আমাৰ ক'ত আছে সেয়া হৈছে আমাৰ বৰপেটাত আছে A2 এইটো আছেনে A2 B1 অপশ্যন নম্বৰ বিতে আছে A2 B1 বাকী A2 B1 অপশ্যন নম্বৰ 1টো আছে বৰ্তমান আৰু এটা চাই লওঁ ছত্ৰসাল সত্ৰ এখন ধুবুৰীত আছে ধুবুৰী হৈছে আমাৰ C4 ক'ত আছে B2ত আছে তেনেকৈ আমি তিনিটা জানিবলগীয়া হৈছে এইটো ইজি যিহেতু এখানে তিনিটা কিছুমানত এটা জানিলেও হয় কিছুমানত দুটা জানিলেও আমি আনচাৰটো উলিয়াব পাৰোঁ তো এখানে অপশ্যন নম্বৰ বি তাৰপিছত কৈছে বিষ্ণুপুৰ সত্ৰটো বহুতে হয়তো নাজানে কিন্তু আমাৰ অপশ্যনটো নাজানিলেও আমি বাকী তিনিটা অপশ্যন জানিলে গমেই পাই যাওঁ বিষ্ণুপুৰ সত্ৰ আছে ক'ত বঙাইগাঁৱত সেইটো ওলাই আছে সেইটো হৈ গ'ল নেক্সটটো আছে আমাৰ কি ইয়াতো একেই ফেষ্টিভেলছ আৰু প্লেচেছ মিলাবলৈ দিছে এইটো আপোনালোকে পাৰিব আমি সকলোৱে জানো জোনবিল মেলা A4 জোনবিল মেলা আমাৰ কি হয় ক'ত হয় মৰিগাঁৱত হয় বুলি আমি চবেই জানো তাৰপিছত আছে বাৰে চহৰীয়া ভাওনা এয়াও এটা কুৱেশ্যন হিচাপে আহিব পাৰে যদিও মিলাবলৈ নাহে জামুগুৰি হাটত হয় B3 ক'বাত আছে A4 B3 ক'বাত আছেনে A4 B3 অপশ্যন এইতে আছে ফেলকন আমি চাই থওঁ ফেলকন হয় ক'ত উমৰাংচু C হ'ব আমাৰ 2 C2 অপশ্যন নম্বৰ A C2 বসু ডিমা আমি যদি এইটো নাজানো তথাপিও নামটোৰ পৰাই উলিয়ালে পাৰিম ডিমা হাছাও ক'ত হয় ডিমা হাছাও তো অপশ্যন নম্বৰ ডি হয় D1 A4 B3 C2 D1 অপশ্যন নম্বৰ A ইজ দ্য ৰাইট ওৱান নেক্সটটো কৈছে কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট এবাউট টি অফ আছাম এইটো ষ্টেটমেণ্ট হয় দেই প্ৰথমতে কৈছে দ্য চিংফ'জ ৱেৰ অলৰেডি ফেমিলিয়াৰ উইথ টি বিফ'ৰ ইট বিকেম ৱাইডলি ন'ন বেছিকৈ ফেমাছ হোৱাৰ আগতেই চিংফ'সকলে যিটো আমাৰ চাহৰ কথা তেওঁলোকে জানিছিল বুলি কৈছে চাহৰ লগত চিনাকি আছিল 2 নম্বৰটো কৈছে ব্ৰুচ ব্ৰাদাৰ্ছ আৰ কনচিডাৰ্ড টু বি দ্য পায়োনিয়াৰ্ছ অফ আছাম টিৰ ক্ষেত্ৰত ব্ৰুচ ব্ৰাদাৰক পায়োনিয়াৰ হিচাপে ধৰা হয় ষ্টেটমেণ্ট নম্বৰ 3 কৈছে দ্য হালমাৰী টি ষ্টেট কনচিডাৰ্ড টু দ্য ওৱান অফ দ্য অল্ডেষ্ট টি গাৰ্ডেন অফ আছাম আমাৰ অসমৰ আটাইতকৈ পুৰণি টি গাৰ্ডেন হালমাৰী টি গাৰ্ডেন বুলি কোৱা হয় বুলি কৈছে নেক্সটটো কৈছে চন্দ্ৰকুমাৰ আগৰৱালা ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ওন এ টি গাৰ্ডেন চন্দ্ৰকুমাৰ আগৰৱালা এজন ব্যক্তি বুলি কৈছে যে প্ৰথমগৰাকী অসমীয়া যাৰ কি আছিল এখন মানে চাহ বাগিচাৰ মালিক আৰু এনেকুৱা বুজাইছে এনে হৈছে হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ ট্ৰু কোনটো শুদ্ধ সুধিছে আমি জানোৱেই যে চিংফ'সকলে প্ৰথমতে চাহৰ কথা জানিছিল আৰু তেওঁলোকৰ ভাষাত চাহক কি বুলি কৈছিল ফানাপ বুলি কৈছিল এইবিলাক সৰুতে আমি ক'ৰবাত পঢ়িছোঁ আৰু জানো ব্ৰুচ ব্ৰাদাৰ যিহেতু আমাৰ চাহৰ লগত জড়িত সেইটো কথাও আমি জানো তাৰপিছত কৈছে হালমাৰী টি ষ্টেট এখন ডিব্ৰুগড়ত আছে নেকি হালমাৰী টি ষ্টেট এইখনো কি হৈছে আমাৰ অল্ডেষ্ট হয় টি গাৰ্ডেনৰ ভিতৰত আৰু শেষৰটো কৈছে চন্দ্ৰকুমাৰ আগৰৱালা প্ৰথম অসমীয়া এইটো যদি ঠাইত চন্দ্ৰকুমাৰ আগৰৱালা ঠাই মণিৰাম দেৱান দিলেহেঁতেন আমি তেনেকৈ মানি ল'লোহেঁতেন কিন্তু চন্দ্ৰকুমাৰ আগৰৱালা যিটো জোনাকী যুগৰ লগত জড়িত হয় তো সেইকাৰণে আমাৰ অপশ্যন নম্বৰ 1 2 and 3 ইজ কাৰেক্ট হ'ব ক'ত আছে অপশ্যন নম্বৰ C 1 2 and 3 সেইটোৱে হ'ব আমাৰ আনচাৰ
তাৰপাছত কৈছে কি কনচিডাৰ দ্য ফলোয়িং মুভমেণ্ট হুইচ টুক প্লেচ ডিউৰিং দ্য ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট এনেকুৱা এটা কুৱেশ্যন আপোনালোকে আশা কৰিব পাৰে নেশ্যনেল মুভমেণ্টৰ এনেকৈ নিদিলেও মিলাবলৈ বা বেলেগ কিবা এটা কৰি দিব পাৰে ইয়াৰে আমাৰ দিছে চম্পাৰণ সত্যাগ্ৰহ নন কপাৰেশ্যন মুভমেণ্ট খেৰাম সত্যাগ্ৰহ চিভিল ডিজঅবিডিয়েণ্ট মুভমেণ্ট ইয়াৰে আমি জানো যে চম্পাৰণ হৈছিল 1970ত নন কপাৰেশ্যন হৈছিল 1920ত খেৰা হৈছিল 1918 চিভিল ডিজঅবিডিয়েণ্ট 1930 তেতিয়াহ'লে কেনেকৈ হ'ব আমাৰ অপশ্যনবিলাক 1 হ'ব ঠিকে আছে প্ৰথমতে 1 হ'ব 3 হ'ব তাৰপিছত 3 হ'ব চম্পাৰণৰ পাছত খেৰা 1917 চম্পাৰণ খেৰা 1980 1 3 ক'ৰবাত আছেনে 1 3 এটাতে আছে আমি তেনেকৈও চাব পাৰোঁ দেই 1 3 তাৰপাছত মিলে 1 3 2 তাৰপিছত নন কপাৰেশ্যন হ'ব 1920 আৰু চিভিল ডিজঅবিডিয়েঞ্চ হ'ব 1930 1 3 2 4 অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান ইজি হয় দুটা জানিলে আমি বাকীকেইটা গমেই পাই গৈছোঁ নেক্সট টু কুৱেশ্যন A and B together can complete a job in 10 days এনেকুৱা এটা কুৱেশ্যনো আপোনালোকে আশা কৰিব পাৰে B alone complete the same in 15 days in how many days A alone would complete the job এতিয়া তেওঁলোকে প্ৰথমতে কৈছে A B একেলগে কাম এটা কৰে 10 দিনত A + B 10 ডেজ কৰে আৰু B অকলে 15 দিনত কৰে আমি এই 10 আৰু 15 এইটো মইহে এনেকৈ কৰিছোঁ ইয়াতকৈ আপোনালোকে ইজিকৈও কৰিব পাৰে দেই তো LCM উলিয়াই ল'লোঁ LCM মানে আপোনালোকে এনেকৈ পাতি ল'বও পাৰে 3 2 এনেকৈ LCM উলিয়াই আমি কিমান পালোঁ 30 পালোঁ আৰু 3 2 ক'ত পাইছে জানেনে এইটো এফিচিয়েঞ্চি এই যে আমি কি হ'ব 10ক কি কৰিলে 10ে কেইবাৰ যাব 30ক 3 দুগুণ 30 নহয় 3 এফালে 15 কি 15 দুগুণ 2 নং কি হয় 30 হয় সেইকাৰণে 3 2 ইয়াত দিছোঁ দেই বা টোটেল ৱৰ্কটো সুধিছে কিমান তেওঁলোকৰ টোটেল ৱৰ্ক আমাৰ দুইটাৰে LCM কিমান হ'ল 30 এতিয়া সুধিছে A হে কিমান কৰিব পাৰে বুলি কৈছে অকলে কিমান দিনত কৰিব পাৰে এতিয়ালৈকে আমি এই যে এফিচিয়েঞ্চি 3 - 2 কৰিছোঁ 1 পাইছোঁ টোটেল ৱৰ্ক ডিভাইডেড বাই এফিচিয়েঞ্চি তো তাতো কৰিবলৈ একোৱেই নাই ওলাই আছে 30 দিনত কৰিব পাৰিব A অকলে তেতিয়াহ'লে কামটো কিমান দিনত কৰিব 30 দিনত কৰিব পাৰিব অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান 30 ডেজ এবাৰ কৰি চাব ইয়াতকৈ ইজিকেও আপুনি কৰিব পাৰে মইহে এনেকৈ দেখাইছোঁ এইটো একেবাৰে ইজি হয় দেই নেক্সটটো কৈছে Which of the following base describes the role of a teacher as facilitator as in a student-centered learning environment? কৈছে যে student-centered learning environmentত আমি টিচাৰ এজনক কেনেকুৱা ডেছক্ৰাইব কৰিব পাৰোঁ মানে যে ৰোল অফ এ টিচাৰ ফেচিলিটেটৰ হিচাপে তেওঁৰ ৰোলটো কেনেকুৱা হ'ব আজিকালি টিচাৰক মানে কি কয় ফেচিলিটেটৰ বুলিয়ে কয় আৰু ইয়াতে কৈছে আজিকালি বেছিভাগ আমি কুৱেশ্যন আনচাৰটো যেতিয়া কৰিম এনেকুৱা ধৰণৰ তেনেকুৱা ষ্টুডেণ্ট চেণ্টাৰ্ড হৈ আমি আনচাৰটো দিম এইটো আগতেও মই কৈছোঁ আপোনালোকক আমি টিচাৰৰ ফালে নহয় ষ্টুডেণ্টৰ ফালে বেছিকৈ গুৰুত্ব দিম আৰু এক্টিভ লাৰ্ণিঙত গুৰুত্ব দিম ফেচিলিটেটৰ হিচাপে টিচাৰে কাম কৰিব তেনেকুৱাকৈ আমাৰ কিছুমান আনচাৰ দিওঁতে আমি সেই বস্তুকেইটা মন কৰিম এতিয়া সুধিছে প্ৰথমতে কৈছে যে ডেলিভাৰিং লেকচাৰ্ছ এণ্ড ডিছএমিনেটিং কাৰেক্ট ইনফৰমেশ্যন উইথ ইলাষ্ট্ৰেশ্যনছ এতিয়া অকল লেকচাৰ প্ৰথমতে আপোনালোক আগতেও কৈছিল যে লেকচাৰ ৱৰ্ডটো থাকিলে গম পাব যে সেই ধৰণৰ ৱৰ্ড থকা আমাৰ অপশ্যনবিলাক ভুলেই হ'ব নেক্সটটো কৈছে খালি ভালদৰে পঢ়ি চাব দেই চব ভুল হ'ব বুলি কথা নাই কিন্তু টিচাৰ এজ এ ফেচিলিটেটৰ লেকচাৰ দিয়া কাম নহয় মানে দেই তাৰপিছত কৈছে প্ৰভাইডিং ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন এণ্ড গাইডিং ষ্টুডেণ্টছ ষ্টেপ বাই ষ্টেপ ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন ঠিকে আছে বাৰু তথাপিও এইটো আমি প্ৰপাৰ আমি এটা আনচাৰ বুলি ক'ব নোৱাৰিম এজ এ ফেচিলিটেটৰ নেক্সটটো কৈছে ক্ৰিয়েটিং অপৰচুনিটিজ ফৰ এক্টিভ লাৰ্ণিং মই আগতেও কৈছোঁ য'ত এক্টিভ লাৰ্ণিং দেখিব ষ্টুডেণ্ট পাৰ্টিচিপেশ্যন দেখিব সেইবিলাক বস্তু আমি সেইটো এটা পজিটিভ ৱে বুলি ভাবিম ইয়াতে কৈছে ক্ৰিয়েটিং অপৰচুনিটিজ ফৰ এক্টিভ লাৰ্ণিং এণ্ড গাইডিং ষ্টুডেণ্টছ এক্সপ্ল'ৰেশ্যন আমি ষ্টুডেণ্টক অকল এনেকুৱা নহয় যে আমি কোৱাখিনি শুনিব লাগিব ষ্টুডেণ্টক আমি কি কৰিম এক্সপ্ল'ৰ কৰিবৰ কাৰণে সুবিধা দিম তো সেইকাৰণে আমাৰ লাগিছে যে চিটো হ'ব পাৰে নেক্সট আমি চাই লওঁ ষ্ট্ৰিক্টলি এনফৰ্চিং ৰুলছ এইটো যে হ'বই নোৱাৰে ডিচিপ্লিনছ ইন দ্য ক্লাছৰুম পূৰা ষ্ট্ৰিক্টলি কিছুমান ৰুলছ ডিচিপ্লিন বাৰু ঠিকেই আছে কিন্তু ৰুলছ কিছুমান আমি তেওঁলোকক এনফৰ্চ কৰিব নোৱাৰোঁ তো সেইটো আমি এটা নিগেটিভ ৱেতে বুজিম তো সেইকাৰণে আমাৰ কি থাকিলে অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান আমি এনেকুৱা এটা অপৰচুনিটি ক্ৰিয়েট কৰিম যাতে তেওঁলোকে এক্টিভলি লাৰ্ণ কৰিব পাৰে আৰু লগতে তেওঁলোকক এক্সপ্ল'ৰ কৰাৰো আমি কি দিম সুবিধা দিম তেতিয়াহে আমাৰ কি হ'ব ৰোলটো এজ এ ফেচিলিটেটৰ হ'ব কেনেকুৱা ধৰণৰ ক্লাছৰুমত ষ্টুডেণ্ট চেণ্টাৰ টিচিং এনভাইৰনমেণ্ট এটাত নেক্সটটো আছে কি ফিল ইন দ্য ব্লেংক ইন দ্য চেণ্টেন্স গিভেন ভেলু উইথ দ্য এপ্ৰপ্ৰিয়েট অপশ্যন ইয়াতে কৈছে দ্য চেয়াৰমেন ইজ আনৱেল এণ্ড উই উইল হেভ টু ডেজ দ্য মিটিং ফৰ ফিউ ডেজ চেয়াৰমেনজন মানে বেয়া ভাল নহয় আৰু গা চা বেয়া চাগে আমি তেওঁৰ কাৰণে মিটিংখন ফিউ ডেজৰ কাৰণে ডেজ বুলি দিছে এতিয়া ইয়াৰে কি হ'ব পুট অন পুট অফ পুট এৱে পুট অফ এইবিলাক হৈছে কিছুমান ফ্ৰেজেল ভাৰ্ববিলাক আমি কেনেকৈ ইউজ কৰোঁ ফ্ৰেজেল ভাৰ্ব কি আপোনালোকে এনেকুৱা ধৰণৰ আহিব পাৰে দুই এটা যেনেকৈ আমাৰ টেক আউট মানে ৰিমুভ কৰা তেনেকুৱা কিছুমান ৱৰ্ডবিলাক আহিব পাৰে
তাৰ পাছতে আহিলে আমাৰ ধৰি লোৱা গো অন তেনেকুৱাবিলাক এতিয়া সুধিছে ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত যদি চাওঁ পুট অফ মানে পষ্টপ'ন কৰা আমি চেয়াৰমেনজনৰ যিটো গাটো ভাল নহয় সেইকাৰণে মিটিংখন কি কৰিলোঁ কেইদিনমানৰ কাৰণে পষ্টপ'ন কৰিব লাগিব বা ৰখাই দিব লাগিব তেনেকুৱা কেইদিনমানৰ কাৰণে মানে স্থগিত কৰা পষ্টপ'ন কৰা অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান নেক্সটটো কি কৈছে হুইচ এমেণ্ডমেণ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিক্লেয়াৰ্ড এডুকেশ্যন এজ এ ফাণ্ডামেণ্টেল ৰাইটছ এইটো বহুতেই হয়তো জানে কোনটো আমাৰ ফাণ্ডামেণ্টেল ৰাইট হিচাপে ঘোষণা কৰা হৈছে কোনটো আমাৰ এমেণ্ডমেণ্ট অনুসৰি এডুকেশ্যনটো ইয়াৰে অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান 86th এমেণ্ডমেণ্ট নেক্সট আছেনে নেক্সট আছে এইটো কুৱেশ্যনৰ আগতে দিছোঁ দ্য ফুল ফৰ্ম অফ স্বয়মৰ ফুল ফৰ্ম সুধিছে এইটো হৈছে আমাৰ অপশ্যন নম্বৰ 20 ষ্টাডি ৱেবছ ফৰ এক্টিভ লাৰ্ণিং ফৰ য়াং এক্সপাইৰিং মাইণ্ডছ এইটো হৈছে স্বয়মৰ ফুল ফৰ্ম এনেকুৱা কিছুমান এডুকেশ্যন ৰিলেটেড বস্তুৰো ফুল ফৰ্ম মানে আহিব পাৰে স্কিম হ'ব পাৰে নাইবা ধৰি লোৱা কিছুমান ৱেব পৰ্টেল হ'ব পাৰে এনেকুৱাবিলাকৰ ফুল ফৰ্ম বা তাৰ অবজেক্টিভটো আহিব পাৰে তো এইখিনি আছিল আজি আমাৰ ভিডিঅ' পাৰ্ট 2 হয় মডেল কুৱেশ্যন পেপাৰ আশা কৰোঁ আপোনালোকে ভাল পাইছে আপোনালোকে এনেকৈ নাভাবিব যে এইখিনি কমন আহিব কিন্তু এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব থেংক ইউ ফৰ ৱাচিং